এবাৰ উভতি আহ কমৰেড। কমৰেড, এবাৰ উভতি চা, তিল তিলকৈ মৃত্যুৰ মুখলৈ কৰা এই যাত্ৰা। ধান পানকৈ চুৰমাৰ হোৱা সপোনৰ সমাধি, বেপাৰীৰ লোলুপ দৃষ্টিত ওলাই পৰা লেলাৱতী। কমৰেড, পাৰিলে উভতি আহ, শ্ৰমিকক চাৱনিৰে বুজাই যা ৰক্তিম হেঁপাহ। বুকুত সুমুৱাই দি যা সেউজীয়া হাঁহ, ঘামবোৰ গাতে শুকাওক, দৃষ্টিত গাজনি মাৰক, সৃষ্টিৰ বতাহ বলক, কৃষ্টিৰ ধ্বজা উৰক। কমৰেড, আহি চাই যা, বিশ্বৰ ছন্দে ছন্দে নাচিবলৈ আজি অপৰাগ। বনিয়াৰ আঙুলিত হেন আছে জাতি, জনপ্ৰিয়তাৰ বাবে বিশেষ সংস্কৃতি। শ্ৰীময় অসমীৰ শীতল বুকুত নুঠে উৎসৱৰ মধু আলোড়ন। মুহূৰ্তে মুহূৰ্তে চলে উদ্যাম নৃত্যৰ আয়োজন। মাছ নিশা শিল্পীলৈ আহে নগ্ন নৃত্যৰ প্ৰত্যাহ্বান। কমৰেড, বাঘবোৰ মৰি শিয়ালেহে পৰিল ভৰি, পদূলিয়ে পদূলিয়ে ৰাজনীতিৰ বোকাত লুতুৰি পুতুৰি। এৰেহা বিচাৰি থাকে জিভা মেলি মেলি, পালেই আৰম্ভ হয় মৰামৰি, কামোৰা কামুৰি। কমৰেড, তোৰ বুকুৰ আপোন মানুহবোৰক মৰিয়াই মৰিয়াই মাৰিছে, নিৰ্দোষী থলুৱাৰ তেজেৰে ফাকু খেলিছে। তোৰ মানুহেই আকৌ বিবেক বিক্ৰী কৰি হত্যাকাৰী বলাৎকাৰীক আখলত বহুৱাইছে। কমৰেড, যন্ত্ৰণাবোৰ দহকৈ শিপাইছে, অস্তিত্বৰ সংকটে পিয়াপিলি ফুৰিছে। চৌদিশে বিশৃংখল বিভ্ৰান্ত উন্মাদ কলৰোল, পৈশাচিক আনন্দত মতলীয়া সহোদৰ। কমৰেড, আহ এবাৰ তাণ্ডৱ কৰি অপশক্তি বিনাশৰ আখৰা কৰ। চিফুঙৰ সুৰত পাহাৰ ভৈয়ামত একতাৰ বোৱা ঢল। কমৰেড, তই এবাৰ উভতি আহ, তই আহিলে নতুন দিনৰ বেলিটো বেছিকৈ ৰঙা হ'ব। পূবৰ বতাহ ছাতি বেগেৰে বলিব, সাতৰঙী ৰামধেনু আকাশত ভাহিব। এবাৰ উভতি আহ কমৰেড, উভতি আহ।